ডিএমইর 2008টা পদ আছে বন্ধুসকল। ডিএমইর 2008টা পদৰ স্বাস্থ্যভাগত নতুনকৈ 5105টা ভেকেঞ্চি মুকলি হ'ব। তাৰ ভিতৰত 2008টা পদৰ সকলোৱে এপ্লাইন কৰিছে, ময়ো এপ্লাইন কৰিছোঁ বন্ধুসকল। এইটো পৰীক্ষাটো আচলতে কেতিয়া হ'ব আৰু আপোনালোকৰ এডমিট কাৰ্ড কেতিয়া হ'ব আৰু এইটো পৰীক্ষাৰ প্ৰশ্ন কাকতসমূহ কেনেকুৱা ধৰণৰ আহিব আৰু মই সাধাৰণতে কমিউনিটিত ইতিমধ্যে ইউটিউব চেনেলত কমিউনিটিত পোষ্ট কৰি আছোঁ। 24 ঘণ্টা 3টা 4টাকৈ প্ৰশ্ন মই পোষ্ট কৰি আছোঁ, আপোনালোকে ভোট কৰিব। 4টা অপশ্যন দিয়া থাকে, আপোনালোকে ভোট কৰিব কোনটো শুদ্ধ হয় কোনটো ই হয়। আপোনালোকে সাধাৰণতে সকলোৱে সাধাৰণতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, আৰু যিসকলে প্ৰথমবাৰ ভিজিট কৰিছে সকলোৱে ছাপোৰ্ট কৰিব। বন্ধুসকল, মই সাধাৰণতে ইউটিউব চেনেলটোৰ জৰিয়তে ইতিমধ্যে সাধাৰণতে এটা কাম হাতত লৈছোঁ যে আপোনালোকৰ সাধাৰণতে পুৰণি প্ৰশ্ন কাকতবোৰ 2017 চনত, 2018 চনত, 2019 চনত, 2020 চনত, 2021 চনত, 2022 চনত যিবোৰ পৰীক্ষা হৈ গৈছে স্বাস্থ্য বিভাগত, প্ৰতিটো পুৰণি প্ৰশ্ন কাকতবোৰ সাধাৰণতে 24 ঘণ্টাৰ ভিতৰত মই ইউটিউব চেনেলটোৰ জৰিয়তে পুৰণি প্ৰশ্ন কাকতৰ সাধাৰণতে আপোনালোকৰ জৰিয়তে আপোনালোকৰ মই সাধাৰণতে কমিউনিটিত পোষ্ট কৰি আছোঁ ইউটিউব চেনেলত। আপোনালোকে ভোট কৰিব আৰু 3 দিন বা 4দিন পিছে পিছে মই সাধাৰণতে সেইবোৰ ভোটৰ সকলোবোৰ প্ৰশ্ন লৈ আহিম। 3দিন 4দিনৰ ভিতৰত যিমান প্ৰশ্ন মই পোষ্ট কৰোঁ আৰু কিমান শুদ্ধ কৰিছে কিমান ভুল কৰিছে মই জনাই দিম বন্ধুসকল মই ভিডিঅ'ৰ জৰিয়তে। আৰু আপোনালোকৰ সাধাৰণতে ডিএমইৰ পৰীক্ষাটো মোটামুটি আপোনালোকৰ পৰীক্ষাটো ছেপ্টেম্বৰ মাহৰ 1ত অনুষ্ঠিত হ'ব, তাৰ আগতে পৰীক্ষাটো অনুষ্ঠিত নহয়, কাৰণ আগষ্ট মাহতে ইতিমধ্যে স্বাস্থ্যসেৱাত আকৌ ভেকেঞ্চি মুকলিছে আৰু সকলো পদ সাধাৰণতে এপ্লাই হৈ যোৱাৰ পিছতে অনুষ্ঠিত হ'ব। আৰু 5105টা ভেকেঞ্চি যি পৰীক্ষাটো অনুষ্ঠিত হ'ব, নতুনকৈ চাকৰি দিয়া হ'ব বুলি কৈছে চিএমএ সাধাৰণতে ইতিমধ্যে টুইটাৰ যোগে জনাইছে। এই 5105টা ভেকেঞ্চিৰ ভিতৰত 2008টা পদত এপ্লাই চলি হৈ গৈছে, ইতিমধ্যে 3000 মান পদৰ আপোনালোকৰ সাধাৰণতে 3000 মান পদৰ আপোনালোকৰ ইতিমধ্যে এপ্লাই নতুনকৈ হ'ব। তাৰ ভিতৰত আয়ুষৰ ফালৰ পৰা 62টা ভেকেঞ্চি এপ্লাই হৈছে আৰু 5 আগষ্টৰ পৰা আপোনালোকৰ 204টা ভেকেঞ্চি আয়ুষৰ ফালৰ পৰা আকৌ ভেকেঞ্চি মুকলি হৈছে, এপ্লাই চলি আছে। 5 আগষ্টৰ পৰা আপোনালোকে মই ভিডিঅ'ৰ জৰিয়তে জনাই দিছোঁ, লগে লগে এপ্লাই লিংক একটিভ কৰি দিয়াৰ লগে লগে বন্ধুসকল। আৰু আপোনালোকৰ স্বাস্থ্যগত নতুনকালে এপ্লাই চলিব, অসম চৰকাৰৰ সকলো বিভাগতে নতুনকৈ 2-1 দিনৰ ভিতৰত ন'টিফিকেশ্যন মুকলি হ'ব, এডভাৰটাইজ মুকলি হ'ব, লগে লগে এপ্লাই কৰিব পাৰিব। 2 দিনৰ ভিতৰতে এপ্লাই লিংক একটিভ কৰি দিব। অসম চৰকাৰ কি কি ভেকেঞ্চি এপ্লাই হয় কি কি নহয় মই লগে লগে জনাই দিম। আৰু ডিএমই পৰীক্ষাটো ছেপ্টেম্বৰৰ পিছত অনুষ্ঠিত হ'ব আৰু পুৰণি প্ৰশ্ন কাকতবোৰ মই সাধাৰণতে লৈ আহিছোঁ, প্ৰতিটো আপডেট পাই থাকিব। আৰু মই সাধাৰণতে কমিউনিটিত পোষ্ট কৰোঁ স্বাস্থ্য বিভাগৰ পুৰণি প্ৰশ্ন কাকতসমূহ পোষ্ট কৰিম। আপোনালোকে ভিডিঅ'সমূহ চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে মোক বেয়া পায় তেওঁলোকে ভিডিঅ'সমূহ চাব নালাগে। আৰু ভাল পোৱা ল'ৰা ছোৱালী মোক বহুত আছে, তেওঁলোকে মোৰ ভিডিঅ'সমূহ চাব, মোক ছাপোৰ্ট কৰিছে। আৰু ছাবস্ক্ৰাইব কৰা লোকসকলক মোৰ অন্তৰ ফালৰ পৰা অনুৰোধ।